বিষয়ে মই আজি কথা কম ফুললে মুখ ক্ষমা করে দিব আৰু খুদ্দ হলে আৰু মুখ লাইক করিব আৰু শেয়ার করিব করোনার আক্রান্তর বিষয়ে মই আজি কথা কম আৰু ইয়াল স্যানিটাইজার কেনেকুৱা লাগাও কেনেকুৱা কৈ লাগাব লাগে মই আজি আপোনাক দেখাই দিছো ফাস্তে এইটো লব এইটো কৰি নহয় আকৌ এইটো থৈ দিব থৈ কানে এনেকৈ মাৰি দিলে আপুনি মাৰি দিয়াৰ পিছত এই দুটা হাত ঘঁহি দিব এনেকৈ ঘঁহি থাকিল ঘঁহি থকাৰ পিছত হাতটো চাফা হ'ল হাতটো চাফা হ'ল আৰু আপুনি কৰোণাৰ আক্ৰান্তৰ পৰা বাচি থাকিব পাৰিব